हे फ्रेंड्स की खबर भलने सकोरे प्रथम सकुके मोर चेनेल अन्यटार भिडि स्वागत जानलो आज आपनर लई आई टू एटार भिडिओ इन्सपेक्शन बांगलोर जी आम इमरांगसुत आसो भाई यार भिडिओ आपनर शेयर करूँ भिडि सम्पूर्णरूपे चाह और शेष के लगिले अपना सुंदर मतमत को जानवे एक बार नपहरबा बोलो चाह लवेश सचाई खूब बेसि मनोमोहा भाविल यारो एट भिडिओ आपनर शेयर करूँ। और এইখন হৈছে মূল গেটখন আই বি পিনে সোমাই যোৱা আৰু এফালে সাকচন পৰিবেক্টো ইমান বেছি ধুনিয়া আৰু হেফালে আছে জলাকৈটো যেটো মই আগৰ এটা ভিডিঅট আপোনালোকৰ লগত শেয়ার কৰিছিলোঁ যদি সুৱা নাই চাব পাৰিব মোৰ চেনেলতে আপোনালোকে পাব যদি ইচ্ছা কৰে। আৰু এটো হৈছে আই বি ইয়াত চাৰিটা ৰুমৰ এটা বৰ ধুনিয়া সেপাৰেট সেপাৰেট ৰুমৰ উইথ এটা লেটিন বাথৰুম বৰ ধুনিয়া পৰিবেক্ষ আৰু লগতে থাকিবলৈ ইমান বেছি ভাল লাগে ইয়া সব ইয়াৰ পৰিবেক্ষটো দেখাইছোঁ আপোনালোকক। আৰু এইটো হৈছে আই বি টু ডাইনিং ৰুম এফালে আছে সাইডতে আৰু ইয়াত মাত্ৰ তিনিটা ৰুমহে আছে আৰু এয়া সব এইটো ডাইনিং ৰুম ইয়াতে সকলোৱে খোৱা বোৱা কৰিব পৰা চকী টেবুল এনেকৈ ৰাখি থৈ দিছে এয়া এনেকৈ আৰু এফালে আছে কিচেন আৰু এফালে কিছুমান ৰুম আছে ইয়াতে জিবলা কৰ্মৰত হে তেওঁলোকৰ বাবে ৰুম আছে। আৰু এফালে আছে আমাৰ ৰুমটো আৰু এফালেও আছে আন কেবাটাও আই বি ৰুম ভাবিলো আপোনালোকক ইয়াৰো অকণমান দেখাও ভিডিঅটো চাই থাকিব। আৰু চাওকচোন এই আই বিৰ পৰিৱেশটো ইমান বেছি ধুনীয়া ইমান ধুনীয়া এখন পাৰ্ক লগতে সকলোখিনি ল'ৰা ছোৱালী খেলিব পৰা প্লে'গ্ৰাউণ্ড এখনো আছে আৰু এয়া চাওক সঁচাকৈ খুব বেছি ধুনীয়া সেই আপোনালোককো অকণমান দেখালোঁ কেনে লাগিলে জনাব।
আৰু ইমান ধুনীয়া ইয়াতে ফুলবোৰ আছে আৰু ফুলি আছে, দেখিছেনে? এইবোৰ ফুলৰ থোপাটো দেখি ইমান বেছি ভাল লাগিছে। আৰু আমাৰ বেটাহঁতেও খুব ভাল পালে, ইয়াতে বহুত সময় থাকিলোঁ, তাৰপৰা আহিলোঁ। আৰু এয়া ইয়াতে ছাইডত আৰু আছে আইবি, আগলৈ গৈ থাকিলে বহুতকেইটা আইবি পাম। গোটেইকেইটা খোজকাঢ়ি যাবলৈ এলাহ লাগিলে, বহুত বেছি দীঘলীয়া, সেইবাবে নগ'লোঁ আৰু ওচৰতে পোৱাটোতে আপোনালোকক দেখালোঁ। কেনে লাগিলে জনাব। আৰু এয়া আছিল আজি আইভিটোৰ ভিডিঅ'টো। কেনেকুৱা লাগিলে জনাব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আৰু যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ আজি চেনেলটো পোনপ্ৰথমবাৰে ভিজিট কৰিছে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।